হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে বুলি, আৰু বৰ্তমান আমিও ভালে আছোঁ। আৰু আজি হৈছে ছানডে, ৰাতিপুৱা কাম বন কৰি মেলি আজৰি চাহ পানী খাই উঠিলোঁ। আৰু আজিৰ দিনটোত কি কি কৰোঁ আপোনালোকক দেখাই যাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। আৰু ৰাতিপুৱাই বাৰীৰ পৰা ছিঙি আনিলোঁ ৰঙালাওৰ আগ আৰু ভেন্দি, তাকে কি বনাওঁ চাওঁ। আৰু মাছ ৰাখিম বুলি ভাবি আছোঁ, যদি মাছ আহে মাছ ৰাখিলোঁ, নহ'লে এনেকৈ কিবা কিবি বনাম, আপোনালোককো দেখাই যাম। চাই থাকিব ভিডিঅ'টো। এইকেইটা ভেন্দি ছিঙি আনিলোঁ আৰু এয়া লাওৰ আগ, ইয়াৰে বনাম। আৰু এইকেইটা ভেন্দি ওলাইছে ঘৰৰ, এয়া দোকান খোলাৰ লগে লগে মাছ আহি পালে। আৰু এটা মাছ ৰাখিলোঁ, গ্লাছ কাপ মাছ, তাকে বনাওঁ কি কৰোঁ। আৰু এয়া হৈছে গ্লাছ কাপ মাছটো, ধুনীয়া জীয়াই আছে, এতিয়াও মুখ মেলিয়ে আছে, মুখ মেলিয়ে আছে এতিয়াও। এতিয়া মাছটো হাতে বাছি দিব, তাৰপিছত বনাম মই। এয়া মাছখিনি কাটি মেলি ৰেডি কৰিলোঁ, নিমখ হালধি সানি ল'লোঁ। এতিয়া মাছ ফ্ৰাই কৰোঁ, এয়া ভাত তুলি দিছোঁ, আৰু মাছৰ আঞ্জা বনাম নেমু টেঙাৰ লগত। এয়া আনিছোঁ নেমু টেঙা, আৰু বনাম মাছৰ মূৰৰ লগত তিয়ঁহৰ খাৰ, নেমু টেঙাৰ আঞ্জা, এনেদৰে বনাম আৰু দেখাই যাম। এয়া মাছখিনি ফ্ৰাই কৰি আছোঁ, এয়া নেমু টেঙা আঁতি ল'লোঁ। এতিয়া মাছ ফ্ৰাই কৰা হৈ গ'ল, এতিয়া টেঙাৰ আঞ্জাখন বহাই দিম। এয়া আঞ্জাখন ধুনীয়াকৈ উতলি আছে, এতিয়া ইয়াতে মাছ দি দিম। তিয়ঁহৰ খাৰ বনাবৰ কাৰণে তিয়ঁহ আৰু লাওৰ আগখিনি এনেদৰে কাটি ল'লোঁ। তিয়ঁহ দুটা এনেকৈ বাকলি নুগুচোৱাকৈ দিছোঁ, যিহেতুকে ঘৰৰে তিয়ঁহ, সেইকাৰণে এনেদৰে দিছোঁ। এতিয়া পিঁয়াজ আদা নহৰু শুকান জলকীয়া ভাজি আছোঁ, এতিয়া খাৰখিনি বনাম। আৰু মাছৰ মাথাখিনি এনেদৰে ভাঙি লৈছোঁ, ইয়াতে দি দিম। এতিয়া হৈ গৈছে ভাজা, এইখিনি দি দিম। এতিয়া ইয়াতে চৌদা দি দিম তিয়ঁহৰ খাৰত। কলৰ খাৰ থাকিলে কলৰ খাৰো দিব পাৰে, মোৰ ওচৰত নাছিলে সেইকাৰণে চৌদাই দি দিলোঁ। এতিয়া সিজিব দিম ঢাকোন লগাই, পিছত দি দিম মাছ। নিমখ হালধি দি দিলোঁ, এয়া খাৰখিনি ধুনীয়াকৈ সিদ্ধ হৈ গৈছে। খাৰ দিলে সোনকালে সিদ্ধ হৈ যায়, ইয়াতে এতিয়া মাছখিনি দি দিম। আমাৰ তিয়ঁহৰ খাৰ, তিয়ঁহ ৰঙালাওৰ খাৰ ৰেডি হৈ গ'ল মাছৰ লগত, মাথাৰ লগত। এতিয়া হৈ গ'ল ভাত ৰেডি, এতিয়া সজাই মেলি ৰেডি কৰি দিওঁ। এয়া আমাৰ ভাতসাজ ৰেডি কৰি দিলোঁ, আৰু এয়া নেমু টেঙাৰ আঞ্জা, মাছৰ খাৰ, মাছ ফ্ৰাই, ভাত, এনেদৰে ভাতসাজ ৰেডি হৈ গ'ল। আজি আমাৰ দুপৰীয়াৰ ভাতসাজ, তেতিয়াহ'লে আমি ভাত খাওঁ এতিয়া।
Hello everyone, dupuriya kampon kori mili hokolo azori holo, aru itia abeli rumoi huse, aru hon kale fat kalo jatuke itia abeli rumoi kiba tak hau buli fabilo, aru take sira asile, aru doyo asile, take sira doyo hau, ehetaru murkane hajilolo, sira doyo gur enedre hajilolo, ehetaru, mur, tia. Ini khai lo ya sira do ini khau আৰু এতিয়া আইছো বাৰীৰ ফালে ফল ছিঙিবৰ কাৰণে ৰাতিৰ হাজত বনাম ফলৰ আঞ্জা মাছৰ লগত তাকে বাৰীত লাগিছে আৰু মই এতিয়া ছিঙি যা দেখিছেনে ফল লাগি আছে ইয়া আৰু এবিলা খৰুই আছে Mau tiap boleh kini sini lo ya ho. Eta. Aru ya full kita singnya nilo, aru ya teh kita kipi lagi sih. Ya ভেন্ডি ভেন্ডিৰ খেতি ভেন্ডি লাগি আছে আৰু এয়া ৰঙালাউ আৰু জিকা লাগি আছে জিকা ভাত কেৰেলা হ'ব আৰু দুদিনমান লাগিব এয়া জিকাৰ খেতি ya ratir hasil bona bor karena follow follow itu apa lori selain milih ready kulo follow bona masuk logo itu ya mau selain bor karena ikhwanan itu selain milih ready kulo tapi sudah deh aja ya mau full gini kati milih ready kulo alu disu efal pias hukan jolokia aru ya ada no huru jolokia nedore kundi lo isu ya kayaknya itu bahaya disu terli disu garam bor karena ya ya kal jira rola pas puran di dim Thank you.
পানীখিনিও দি দিলোঁ। ধনিয়া এয়া আমাৰ কলৰ লগত মাছৰ ৰেচিপি ৰেডি হৈয়ে গ'ল। আৰু অলপ মই এনেদৰে ভাপতে সিজিব দিম। এয়া মাছ দুই পিছ দি দিলোঁ আৰু অলপ সময় থাকিলে ৰেডি হৈ যাব। কম জুইত এনেদৰে ভাপত দি থৈ দিছোঁ।